inside my own world of make-believe. Kids screaming in the cradles, profanities. To namaskar bondhu bandhobi akol, aji aku punorbar swagatam janaisu mor YouTube channel tuloi. Aji ami goi asu amar gaonte thoka ekhon park jikhono nam Gomdhor Kuwar Park. To bolok tat bohutu itihas ase sa goi ki ki itihas ase. To bolok. Eya dekhise ki sundor park subhe aise sage aro bohutu mane kisuman oha nai. এখন পার্কৰ মেইন গেটখন ফু মানে গেট সেট খুলিব লাগিব এটা এসে ও কি ধুনিয়াকে ও নাইকল গছ নে কি জানো ও কিবা আৰু হৈছে আৰু যদি কোনোবা আছে চিনে পালে ডেসক্রিপশনত মোৰ নাম্বাৰ দিম তো নাম্বাৰ ফোন বা মেসেজ কৰি হুদিব পাৰে তাৰপিছত ইনষ্টা আইডিও দি দিম তাতো আপোনালোকে মেসেজ কৰি হুদিব পাৰে মানে ভালকে ডিটেইলছটো জানিও পাৰে তো বলক চাওগৈ আৰু কি কি আছে এবিনে আপোনালোকৰ এখন সুসৰা আছিলে এখন দিয়া মানে লৱাই সুসৈবিনি ভাঙি পেলালে এবিনে জুলনা আছিলে জুলনাও ভাঙিলে তো তেনেকে হেই খেলিবলগা বস্তু নাই খালি ইয়াত ফটো সটো মাইবলে বিয়াত মজা মানে মজা জায়গা আছে তো গমধৰ কুঁৱৰ এইখন এটো জেগাডোখৰ হ'ল ৰজাবাৰী ৰজাবাৰী গাঁও এই বাৰীখন গমধৰ কুঁৱৰৰ বাৰী বুলিয়ে কোৱা হয় ইয়াত গমধৰ কুঁৱৰে বাস কৰিছিলে তো গমধৰ কুঁৱৰ ইয়াত কিছুমান ইতিহাস লিখি থোৱা আছে তো সেয়া চাওঁ গমধৰ কুঁৱৰ জন্ম 1807 লাকুৱা 1827 চনৰ 15 মাঘত ইষ্ট ইণ্ডিয়া কোম্পানীৰ বিৰুদ্ধে ঐতিহাসিক ৰাজাতলিত ৰজাবাৰী প্ৰতিষ্ঠা কৰি সকলো জাতি জনগোষ্ঠীৰ উপস্থিতিত অসমৰ স্বাধীন ৰজা হিচাপে ঘোষণা কৰি প্ৰথমখন স্বাধীনতা সংগ্ৰাম আৰম্ভ কৰিছিল মানে গমধৰ কুঁৱৰে সেইজন জাতীয় বীৰ স্বাধীনতাৰ সেনানী গমধৰ কুঁৱৰ প্ৰথমটো ঐতিহাসিক প্ৰতিমূৰ্তি ইয়াতে বনোৱা হৈছে আৰু গমধৰ কুঁৱৰ প্ৰতিমূৰ্তি নাই এনে দেখিছে কি ধুনীয়া দৃশ্য হৈ আছে বেলি মাৰ গৈছে ইয়াৰ লগত আহিছে ডেকা ল'ৰা হাইদা দিদিয়া এইপিনে পিছফালে পুখুৰী আছে এই পুখুৰীটো কিছুমান ইতিহাস আছে বুলি কৈছে লগতে বোলে ইয়াত গমধৰ কুঁৱৰ মানে যোনখন নাও যুদ্ধ লাগিবলৈ যায় সেই নাওখন এই পুখুৰীতে থাকি গৈছে বুলি কৈছে মানে আৰু এই পুখুৰীটোৰো বহুত পুৰণা দিনৰ কাঠ হওক বা কিবা কুণ্ডা চতি তেনেকৈ পোৱা গৈছে মানে এই ওচৰতে থকা ছাইডৰ মানুহ কিহত সজাই থোৱা হৈছে মানে এইবোৰ মানে থৈ দিয়া হৈছে ভঁৰালৰ গান্ধৈত ভালদৰে সাঁচি পিনি মানে মানুহ আহিলে ৰিচাৰ্জ চাৰ্জ কৰিবলৈ আহেতো তো তাক তাক দেখাবলৈ আৰু এইকেইটা ড্ৰেগন দেখিছে তো ইয়াত মানে ইয়াত চৰাই বাঁহ লয় ইয়াত এই ড্ৰেগনকেইটাত ফটো মাৰিব পাৰে উঠি এটা ফটো উঠিব এইকেইটা মানে গমধৰ কুঁৱৰ ইয়াৰ পিঠি ড্ৰেগনকেইটা পিঠিতে উঠি পিনি যুদ্ধ লাগিবলৈ গৈছিল বুলি কোৱা হয় মানে মানুহে কোৱা মতে তো আমিতো নাজানো এতিয়া কৈছে ইতিহাসে কৈছে আৰু গমধৰ কুঁৱৰ মূৰ্তিটোৰ তলত এয়া বিভিন্ন মানে আগৰ যুগৰ এয়া ৰংঘৰ যুদ্ধ লাগিবলৈ কিদৰে গৈছিল সেয়া দেখাইছে আৰু এইপিনে আছে আপোনাৰ ৰংঘৰত হাতী যুঁজ হৈছিল সেয়া বনাই থৈছে আৰু এইফালেও আছে আপোনাৰ ইয়াত ম'হ যুঁজ আৰু এইফালে আছে আপোনাৰ কুকুৰা যুঁজ
আৰু এপিনে কোৱাহি গল মজুজ এইকেইটা এইকেইটা আছে মানে ৰাউণ্ডটোত বনাই থৈছে ধুনীয়াকৈ আৰু মানে আপোনাৰ এইফালে ধুনীয়াকৈ বাউণ্ডৰী দি থৈছে মানে পুখুৰীটো চাইডে চাইডে ৰাউণ্ড কৰি থৈছে তো ৰাউণ্ডত মানে ৰাউণ্ডটোত আহি পিনি খোজকাঢ়িব পাৰে আৰু ৰাতিপুৱা মৰ্ণিং ৱাকো কৰিব পাৰে তো যিসকল আহিব ভৰপূৰ আনন্দ পাব যদি কোনোবা আহিব বিচাৰে তো ডিছক্ৰিপশ্যনত মোৰ নাম্বাৰ দি থোৱা আছে মেছেজ কৰি সুধিব পাৰে মানে সুধিব পাৰে মানে মেছেজ কৰি ডিটেইলছটো গম পাব পাৰে চবেইতো চিনি নাপায় ন তো কিছুমানে চিনি পায় কিছুমানে চিনি নাপায় ইয়ালৈ বেছিদিন হোৱা নাই এতিয়া মামা আহি গৈছে আৰু পাৰ্ক বনাবলৈ মামাই কিছু অৰিহণা দি থৈ গৈছে তো মানে পাৰ্কখন আৰু ভালদৰে বনাবলৈ দি থৈ গৈছে আৰু আৰু ভালদৰে বনাব আগলৈ আৰু ভাল লাগিব এতিয়াই বহুত ভাল লাগে ইয়ালৈ আহি প্ৰায় ল'ৰা ছোৱালীবিলাক ইয়ালৈ মই আহেই গধূলি গধূলি টাইমত এনেই ফটো চটো ক্লিক কৰিবলৈ হ'লেও তাৰপিছত ইনষ্টা ৰিলছ বনাবলৈ হ'লেও তো তেনেকৈ আহিয়ে থাকে প্ৰায়ভাগ আৰু ইয়াত বেলি মাৰ যোৱা সময়ত আকাশখন বহুত ধুনীয়া হৈ থাকে তো এই ৱালত বহি পিনি ধুনীয়াকৈ ফটো মাৰিব পাৰে আৰু তো সেইবাবে বহুত বেলি মাৰ যোৱা দৃশ্যটোৰ বাবে বিখ্যাত আৰু এই পুখুৰীটোতো বহুত ল'ৰাবোৰে সাঁতুৰিব আহে ধুনীয়া দেখিছে সাঁতুৰি একদম বোকা পূৰা বোকা কৰি থৈছে মানে যোনকেইডোখৰত ঘাঁহ নাই গজা সেইডোখৰ মানে ধৰিব পাৰে আৰু ইয়াত যে সাঁতুৰিছেহি বুলি এইপিনে চাহ বাগানত থকা মানুহৰ ঘৰ আছে আৰু এইপিনে মানে এটা আহিছে মোৰ লগতে মকেল এটা দেখিছে এইবোৰ ভদ্ৰ বেয়া থাকে লাগিছে বেয়া কথা নকবি গ মই গমধৰে কৈছোঁ তো ইয়াত মানে যিসকল অহা নাই আহিব বহুত সুন্দৰ জেগা হয় আপোনাৰ গন্ধৰ কোঁৱৰ উদ্যান তো ৰাস্তাটো দেৱাৰপৰা চাৰিআলিয়েদি আহি আপোনালোকে বাঁহচাইডে গোহাঁইবাৰী বাগানৰ মানে আপোনালোকে গেট পাবই তাত গন্ধৰ কোঁৱৰ মানে পাৰ্কৰ গেট বনাই আছে আৰু তো গন্ধৰ মানে গোহাঁইবাৰী বাগানৰ ৰাস্তাইদি আহিলে আপোনালোকে মানে তাৰপৰা দেখিয়ে থাকে ৰাস্তাৰপৰা তো আহিব পাৰে আৰু আহি পিনি বহুত ভাল লাগিব মানে ফটো চটো মাৰি ভাল লাগিব আৰু এইটো ৰাস্তাটোত আৰু ৰাস্তাটোত বহুত নাৰিকল গছ টাইপৰ আছে তো ইয়াত ফটো মাৰি ভাল লাগিব আৰু ইয়াৰ বিষয়ে বহুতো ইতিহাস আছে মই মুখেৰে কৈ নাথাকোঁ মই ডেছক্ৰিপশ্যনতে দি দিম ইয়াৰ বিষয়ে ইতিহাস আপোনালোকে যে পঢ়ি ল'ব ইয়াৰ ইতিহাস আৰু বহুতে এই ইতিহাস জানেই চাগে আৰু যিসকলে নাজানে তেওঁলোকক কৈছোঁ তো সিমানেই আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট কৰি দিব আৰু যদি কোনোবা মোৰ চেনেলটোলৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব তো ধন্যবাদ আজিলৈ ইমানেই বাই